নমস্কার, এই মুহূর্তে আহি পৰিছে আজিৰ ৰাতিপুৱাৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 21 নৱেম্বৰ। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুত কৰা হৈছে, আৰু এই ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি দিব। এই মুহূৰ্তত দিবলৈ লৈছো ৰাতিপুৱাৰ প্ৰথমটো খবৰ। দৰ্শকসকল, আজি দিল্লীৰ এক ৰোড শ্বোত অংশগ্ৰহণ কৰি অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কয়, আমি দিল্লীক বচাব লাগিব, আমি দেশক বচাব লাগিব, আমি এনেকুৱা এক শক্তিক নিৰ্মাণ কৰিব লাগিব যাতে দেশৰ কোনো ব্যক্তিৰ ওপৰত নিৰ্যাতন নহয়, অত্যাচাৰো নহয়। এই মন্তব্য কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। লগতে তেখেতে কয়, আমাৰ দেশক আফতাপ নালাগে, আমাৰ দেশক ভগৱান ৰামৰ দৰে এজন ব্যক্তি লাগে, মোদীৰ দৰে এজন নেতা লাগে, আমাৰ দেশক চিভিল কোৰ্ট লাগে। শেহতীয়াকৈ সমগ্ৰ দেশ জোকাৰি যোৱা দিল্লীৰ ভয়ংকৰ শ্ৰদ্ধা হত্যাকাণ্ডত আঁতত ধৰি লাভ জিহাদীৰ বিষয়েও মন্তব্য কৰে হিমন্ত বিশ্ব শৰ্মাই। ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কয়, লাভ জিহাদৰ বিৰুদ্ধে আমাক কঠোৰ আইন লাগে। দেশত আফতাবৰ দৰে অপৰাধীৰ সৃষ্টি হ'লে চিদাই ফাঁচিকাটত দিব পৰা আমাক এখন আইন লাগে। ৰাতিপুৱাৰ দ্বিতীয়টো খবৰ হৈছে মান কাছাৰত ভাৰত বাংলাদেশ সীমান্তৰ বাংলাদেশী গ্ৰেপ্তাৰ, নাম হৈছে ৰবিন মিয়াৰ। পুনৰবাৰ জনাবলৈ লৈছোঁ, এইবাৰ ভাৰত বাংলাদেশ সীমান্তত বাংলাদেশীক গ্ৰেপ্তাৰ কৰা হৈছে, নাম হৈছে ৰবিন মিয়াৰ। এই মুহূৰ্তত দিবলৈ লৈছোঁ ৰাতিপুৱাৰ চতুৰ্থটো খবৰ। পুনৰ বৃদ্ধি পালে গাখীৰৰ মূল্য, প্ৰতি লিটাৰ গাখীৰৰ মূল্য বৃদ্ধি পাইছে। যদিও যোৱাটো মাহত মুদ্ৰাস্ফীতিৰ হাৰ হ্ৰাস পাইছে, তথাপিও কিন্তু গাখীৰৰ মূল্য বৃদ্ধিৰ প্ৰক্ৰিয়া বন্ধ হোৱা দেখা পোৱা নাই। আকৌ এবাৰ মাদাৰ ডেইৰীয়ে গাখীৰৰ মূল্য বৃদ্ধি কৰিলে। কোম্পানীটোৱে ফুল ক্ৰীম আৰু টোকেন গাখীৰৰ মূল্য বৃদ্ধি কৰিছে। অৰ্থাৎ এতিয়া আপুনি মাদাৰ ডেইৰীৰ গাখীৰ ল'বলৈ অধিক পইচা খৰচ কৰিব লাগিব। মাদাৰ ডেইৰীয়ে ফুল ক্ৰীম গাখীৰৰ মূল্য প্ৰতি লিটাৰত 1 কেৰে বৃদ্ধি কৰাৰ কথা ঘোষণা কৰিছে। ইয়াৰ লগতে প্ৰতি লিটাৰৰ টোকেন গাখীৰৰ মূল্য 2 টকাকৈ বৃদ্ধি কৰা হৈছে। জানিব পৰা মতে কোম্পানীটোৱে দিল্লী NCRৰ গ্ৰাহকসকলৰ বাবে গাখীৰৰ এই মূল্য বৃদ্ধি কৰিছে। ইয়াৰ পূৰ্বে অক্টোবৰ মাহত মাদাৰ ডেইৰীয়ে ফুল ক্ৰীম গাখীৰৰ মূল্য 2 টকাকৈ বৃদ্ধি কৰিছিল। তাৰ পিছত 1 লিটাৰ ফুল ক্ৰীম গাখীৰৰ প্ৰতি লিটাৰত 63 টকা হৈছিল। আগবাঢ়িছো আজি ৰাতিপুৱাৰ পঞ্চম খবৰটোলৈ। দৰ্শকসকল, কলাক্ষেত্ৰত অনুষ্ঠিত হ'ব ৰাষ্ট্ৰীয় পৰ্যায়ৰ বিজ্ঞান প্ৰদৰ্শনী, শিক্ষামন্ত্ৰী ৰনুজ পেগুৱে জনায়। ৰাষ্ট্ৰীয় শিশু বিজ্ঞান প্ৰদৰ্শনীৰ 49 সংখ্যক সংস্কৰণ গুৱাহাটীৰ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত অনুষ্ঠিত হ'ব। সংবাদ মাধ্যমক সম্বোধন কৰি ৰাজ্যৰ শিক্ষামন্ত্ৰীগৰাকীয়ে কয়, অহা 22 নৱেম্বৰৰ পৰা 26 নৱেম্বৰলৈ 4 দিনীয়া এই অনুষ্ঠান অনুষ্ঠিত হ'ব। ৰনুজ পেগুৱে জনোৱা অনুসৰি নতুন দিল্লীস্থিত নেশ্যনেল কাউন্সিল ফৰ এডুকেশ্যনেল ৰিচাৰ্চ এণ্ড ট্ৰেইনিং উদ্যোগত এই প্ৰদৰ্শনী। তদুপৰি অসম চৰকাৰে NCERTৰ সহযোগত এই প্ৰদৰ্শনী আয়োজন সহায় কৰিছে বুলি কেবিনেট মন্ত্ৰীগৰাকীয়ে অৱগত কৰে। তেওঁ ইয়াকো উল্লেখ কৰি কয়, ভাৰতৰ মুঠ 24খন ৰাজ্যৰ পৰাই 400 ছাত্ৰ-ছাত্ৰীয়ে এই প্ৰদৰ্শনীত অংশগ্ৰহণ কৰিব। অসমৰ পৰা 19টা গোটেই ইয়াত অংশগ্ৰহণ কৰিব। লগতে তেওঁ কয়, বিজ্ঞান প্ৰদৰ্শনীত অংশগ্ৰহণ কৰিবলৈ ছাত্ৰ ছাত্ৰীৰ উপৰিও বিজ্ঞান শিক্ষক আৰু শিশু বিজ্ঞানসকল কেইবাজনো থাকিব। ইয়াৰ উপৰিও ৰাজ্যৰ শিক্ষামন্ত্ৰীগৰাকীয়ে জনোৱা অনুসৰি অনুষ্ঠানৰ উদ্বোধনী অনুষ্ঠানত অসমৰ ৰাজ্যপাল অধ্যাপক জগদীশ মুখীয়ে অংশগ্ৰহণ কৰিব আৰু এই অনুষ্ঠানত উপস্থিত থাকিব অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। আজি ৰাতিপুৱাৰ ষষ্ঠ খবৰটো হৈছে
অসম আৰক্ষীৰ সফলতা। এবাৰ কাছাৰ জিলাৰ পৰা বিদেশী চিগাৰেট সৰবৰাহকাৰী গ্ৰেপ্তাৰ কৰিছে। শিলচৰ বৰাক উপত্যকাত দিনে দিনে একাংশ চোৰাং ব্যৱসায়ী অবৈধ বিদেশী সামগ্ৰী সৰবৰাহৰ ঘটনা বৃদ্ধি পাইছে। আৰক্ষীৰ চকুত ধূলি দিবলৈ ন ন কৌশল অৱলম্বন কৰি চোৰাং সামগ্ৰী সৰবৰাহ কৰি আহিছে একাংশ চোৰাং ব্যৱসায়ীয়ে। কিন্তু বহু সময়ত এই সৰবৰাহকাৰীসকলৰ আৰক্ষীয়ে কৰায়ত্ত কৰি আহিছে। যোৱা শনিবাৰে নিশাও কাছাৰৰ লাইলাপুৰত আৰক্ষীয়ে বুজুম পৰিমাণৰ বিদেশী চিগাৰেট জব্দ কৰে। এখন ট্ৰাকৰ গোপন চেম্বাৰত লুকাই আনিছিল এই বিদেশী চিগাৰেটসমূহ। ট্ৰাকখনৰ নাম্বাৰ হৈছে NL01AC2059। মিজোৰামৰ পৰা অহা ট্ৰাকখনত তালাচী চলাই লাইলাপুৰ আৰক্ষীয়ে 45 কাৰ্টন বিদেশী চিগাৰেট জব্দ কৰিছে। বিদেশী চিগাৰেটখিনিৰ লগতে আৰক্ষীয়ে দুজন সৰবৰাহকাৰীক গ্ৰেপ্তাৰ কৰে। ধৃত সৰবৰাহকাৰী দুজন সোণাই ৰাদিঘাটৰ মহম্মদ ৰুস্তুম আলী আৰু শিলচৰ মেহৰপুৰৰ মৃণাল উদ্দিন বুলি জানিব পৰা গৈছে। আগবাঢ়িছোঁ আজি ৰাতিপুৱাৰ সপ্তম খবৰটোলৈ। দৰ্শকসকল, সকলোৰে বাবে জানিবলগীয়া খবৰ, শিলচৰত উপস্থিত হৈছে অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু মুকলি কৰিলে RRIUM হাস্পতাল। সাংবাদিকক ধন্যবাদ দিলে প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। ৰাতিপুৱাৰ অষ্টম খবৰটো হৈছে, দৰ্শকসকল, সকলোৰে বাবে জানিবলগীয়া খবৰ, ডিব্ৰুগড়ৰ পৰা কন্যাকুমাৰীলৈ ভাৰতৰ আটাইতকৈ দীঘলীয়া ৰেলখন সপ্তাহত দুবাৰকৈ চলিব। নৰ্থ ইষ্ট ফ্ৰণ্টিয়াৰ ৰেলৱে জনোৱা মতে ভাৰতৰ আটাইতকৈ দীঘলীয়া ৰেলপথেৰে অতিক্ৰম কৰাৰ বিবেক এক্সপ্ৰেছ এতিয়া সপ্তাহত দুবাৰকৈ চলিব। NFRৰ এগৰাকী বিষয়াই এক বিবৃতি অনুসৰি অসমৰ ডিব্ৰুগড়ৰ পৰা তামিলনাডুৰ দক্ষিণ প্ৰান্ত কন্যাকুমাৰীলৈ যোৱা বিবেক এক্সপ্ৰেছ অহা 22 নৱেম্বৰৰ পৰা সপ্তাহত দুবাৰকৈ উপলব্ধ থাকিব। NFRৰ বিবৃতিত কোৱা হৈছে যে আগতে প্ৰতি সপ্তাহত শনিবাৰে চলি থকা 15906 নম্বৰ ডিব্ৰুগড় কন্যাকুমাৰী বিবেক এক্সপ্ৰেছ ৰেলখন এতিয়া অতিৰিক্তভাৱে মংগলবাৰেও চলিব। তদুপৰি বিবৃতিটোত আৰু কোৱা হৈছে যে বৃহস্পতিবাৰে চলি থকা কন্যাকুমাৰীলৈ পৰা ডিব্ৰুগড়লৈ 15905 নম্বৰৰ ৰেলখন এতিয়া দেওবাৰে চলিব 27 নৱেম্বৰৰ পৰা। মন কৰিবলগীয়া যে 2011 চনৰ 19 নৱেম্বৰত ডিব্ৰুগড় কন্যাকুমাৰী বিবেক এক্সপ্ৰেছ ফ্লেগ অফ কৰা হৈছিল আৰু ই মুঠ 4189 কিলোমিটাৰ দূৰত্ব অতিক্ৰম কৰিছে।